এই জনিক চেহিছে কেনেকুৱা বদমাচ আমাৰ এনিটাইম হাঁহি থাকিব পঢ়া সময়ত পঢ়া সময়ত কি কৰে জানে পঢ়া সময়ত যেতিয়া পঢ়িব দিম নহয় যদি নোৱাৰে কিবা কাৰণত গালি দিলে অ হাঁহি থাকে কিছুমান বাচ্চা কান্দে অ গালি দিয়াৰ পিছত হাঁহে আমাক হাঁহি থাকিব হাঁহি আহি টাইমটো পাছ কৰি দিব নাকান্দে হাঁহে লাঠি আনিলেও হাঁহে এইটো কি অদ্ভুত ছোৱালী আমাৰ হ্যাঁ হ্যাঁ এটা যে পড়ব লাগে গমেছে নাই হ্যাঁ গম পাওয়া নাই মানুষ এটা এইখানে আমার কি করে মানুষ পড়ে না না পড়ে হ্যাঁ মুখ ধুয়ে এলা হ্যাঁ কি হয়েছে চুলি হ্যাঁ কিমান হয়েছে জব হ্যাঁ জত কয় না জুত কয় নাজানা কিয় জুত কয় হ্যাঁ তোমার ভাষাবিলাক দেখো উল্টা পুল্টা কি কি ভাষা কই থাকা হ্যাঁ এই চুলিবিলাক ছিঙি আছে নাকি হ্যাঁ পিছফালে তো কি লাগি আছে তোমার চুলার পিছফালে কি লাগি আছে চা ঘুরি দিয়েছ চাও চাও ঘুরাছ ঘুরা না কি তো কি কি তো হ্যাঁ বটলের খোপা বটলের খোপা লাগিয়েছে হ্যাঁ কি লাগিছিল কোৱা কেনেকে লাগিল বটলের খোপার ওপর শুই আছিল নাকি গমে নোপোয়া হ্যাঁ নাজানো তুমি আহিছে মই থোৱা নাই মইতো এইটো ক্লিপ মাৰি আছো তোমাৰ কালি এডাল ক'ত থৈছো পাহৰি গৈছো এতিয়া বেলেগ এডাল মাৰা আৰু পাহৰি গ'লো ন ক'ত থলো ৰাতিপুৱাৰ নাস্তা বনাম মই
ভাত ভাজি ভাজা হৈ গ'ল। এতিয়া ইয়াতে পিঁয়াজ বিলাহী আৰু তিয়ঁহ দিছোঁ, তাতে অলপ এলাইচি আৰু ভাজি ৰেডি হৈ গ'ল। এতিয়া ইহঁতক খাব দি লওঁ, তাৰে পিছত কি কৰোঁ চাই আনি বনাম বুলি ভাবিছোঁ। ৰাতিৰ আহাৰৰ কাৰণে মই ইয়াতে অকণমান মিঠাতেল দি লৈছোঁ। মিঠাতেলত মই শুকান জলকীয়া দিছোঁ, শুকান জলকীয়া। ইয়াতে মই কেঁচা জলকীয়া ব্যৱহাৰ নকৰোঁ। এইখিনি মই ভাজি ল'ম। তাৰপিছত ইয়াতে আকৌ বেছিকৈ ভাজিব নালাগে, কাঢ়া কৰি নালাগে, অকণমান ভাজিম বেছি একেবাৰে। এইখিনি ভজা হৈ গ'ল, এতিয়া এইখিনি মই মিক্সি গ্ৰাইণ্ডাৰে পেষ্ট কৰিম। ইয়াতে অকণমান নিমখ এড কৰি লৈছোঁ, মই তেতিয়া পাহৰি গৈছিলোঁ নিমখটো তাতে দিব লাগিছিল ভাজোঁতে, সেইখিনি পাহৰি গৈছোঁ। এতিয়া ইয়াতে দি দিছোঁ নিমখ আৰু অকণমান জালুকৰ গুড়াও দি দিম, দি একেলগে গ্ৰাইণ্ড কৰিম। আমাৰ এই চাটনিটো ৰেডি হৈ গ'ল। হাই ফ্ৰেণ্ডছ, আজি দুপৰীয়া ভাত পানী খাই উঠাৰ পিছত মই আৰু ভিডিঅ' দিব নোৱাৰিলোঁ, কাৰণ সৰু ছোৱালীৰ গাটো অকণমান বেয়া হ'ল। তাৰপিছত বাৰু মেডিচিন চেডিচিন দিলোঁ, দিয়াৰ পিছত ভাল পালে, কিন্তু আৰু বাকী ৰেচিপিখিনি দেখুওৱা নহ'ল। চাটনি ৰেচিপিটোৱে মই দেখালোঁ আপোনালোকৰ আগত, বাকীখিনি দেখুওৱা নহ'ল। গতিকে আপোনালোকে ভিডিঅ'টো যদি চাই ভাল লাগিলে আপোনালোকে লাইক কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি দিব, লগতে ছাবস্ক্রাইব কৰি দিব। থেংক ইউ।